বহাগ আৰু সাত বহাগ সতী সাধনী দিৱস, আৰু সেই সতী সাধনী দিৱস আমি এইবাৰ উদযাপন কৰিছোঁ ধনশ্ৰী মহকুমা চুতীয়া ছাত্ৰ সন্থাই আৰু চুকীয়া পথাৰ বাকী ৰাইজৰ সহযোগত। আজি ইয়াৰ শ্বহীদ কুশল কোঁৱৰ এই প্ৰেক্ষাগৃহৰ এই প্ৰাংগণত আমি আছোঁ। আমাৰ নৱনিৰ্বাচিত আমাৰ সম্পাদক আছে মোৰ বাল্য বন্ধু ৰক্তিম হাজৰিকা, দুআষাৰমান কৈ দিয়ক। হয়, ধনশ্ৰী মহকুমা চুতীয়া ছাত্ৰ সন্থাৰ উদ্যোগত সৰুপথাৰ আঞ্চলিক চুতীয়া ছাত্ৰ সন্থাৰ লগতে চুকীয়া পথাৰবাসী ৰাইজৰ আতিথ্যত এইবাৰ আমি সকলোকে আমন্ত্ৰণ জনাম। আমন্ত্ৰণ জনাইছে আৰু আমাৰ দেৱাশীষ আছে, দেৱাশীষ পলাইছে, আমাৰ আমাৰ হেৰি আছে, চুতীয়া আছে, চুতীয়া চুতীয়া কোৱা পাত্তাই দিয়া নাই, চুতীয়া আমাৰ চুতীয়া আছে। চুতীয়া প্ৰথম এইবাৰ জীৱনৰ সভাপতি ধনশ্ৰী মহকুমা চুতীয়া ছাত্ৰ সন্থা, সকলোকে মাতি দিয়া, সকলোকে নমস্কাৰ জনাইছোঁ। আৰু সাত বহাগৰ দিনা বীৰাংগনা সতী সাধনী দিৱসৰ স্মৃতি দিৱসৰ দিনা আপোনালোক সকলোকে আমাৰ চুকীয়া পথাৰ যি বীৰপাক সমন্বয় ক্ষেত্ৰ আছে সেই সমন্বয় ক্ষেত্ৰলৈ আমি নিমন্ত্ৰণ জনাইছোঁ। অঁ, ধন্যবাদ। আৰু সমগ্ৰ আমাৰ দৃশ্যবোৰ দেখুৱাই থাকিম আপোনালোকক। মই চুতীয়া নহয় যদিও আহিছোঁ, চুতীয়া নহয় যদি আহিছোঁ মানে এহেঁতিয়ে তাৰমানে মেইন আৰু মই একদম আমাৰ মাজত উপস্থিত আছে শ্ৰদ্ধাৰ তানেশ্বৰ বৰা ডাঙৰীয়া, তেখেতকো আগবঢ়াইছে এই গাঁৱৰ দৌৰ আমি অনুৰোধ জনাইছোঁ। তেওঁলোকৰ ভুক্তভোগীসকল আৰু উদযাপন সমিতিৰ সভাপতি সম্পাদক তথা অন্যান্য সদস্যসকলৰ প্ৰতি মই আন্তৰিক ধন্যবাদ থাকিম। আৰু লগতে আজি এই প্ৰতিহাৰী উৎসৱটি অনুষ্ঠিত কৰিবৰ কাৰণে আমি এই কুশলকোঁৱৰ হাইস্কুলৰ খেলপথাৰত আজি মণ্ডপৰ মূল কুটাটি পুতিবৰ কাৰণে আমি আগবাঢ়ি আহিছোঁ। প্ৰতিহাধনীসকল আমাৰ সমগ্ৰ চুতীয়া জাতি এগৰাকী বীৰাংগনা নাৰী যিগৰাকী শত্ৰুৰ লগত যুদ্ধ কৰিবৰ কাৰণে প্ৰথম বিশ্বৰ ভিতৰত প্ৰথম নাৰী বাহিনী প্ৰতিষ্ঠা কৰি গঠন কৰিছিল। তেওঁ শত্ৰুৰ লগত যুদ্ধ কৰি যে শেষত তেওঁলোকে পৰাজিত হ'বলগীয়া হ'ল, তেতিয়া তেওঁলোকে তেওঁ সমগ্ৰ চুতীয়া জাতি নাৰী সমাজৰ মান সন্মান আত্মগৌৰৱ ৰক্ষা কৰিবৰ কাৰণে তেওঁ বুকুত বান্ধি ঢাল তৰোৱাল সোণৰ মেকুৰী ইত্যাদি লৈ সম্পদলৈ তেওঁ সুন্দৰ জাপ দি আত্মহত্যা কৰিছে।
ৰাখিছোঁ।